Hello my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 ম্যাথছৰ চ্যাপ্টাৰ 3 ৰ উদাহৰণ 11 টো কৰাম। ইয়াৰ আগৰ ভিডিওবোৰত মই এই চ্যাপ্টাৰৰ উদাহৰণ 8 লৈকে গৰাই দি দিছো আৰু 9 আৰু 10 কৰোৱা নাই। তোমালোকে এবাৰ কিতাপলৈ চাই লবা। 9 আৰু 10 ৰ কোনো সলিউশন নাই আৰু এনেকুৱা কোৱেশ্চন পৰীক্ষাটো নাহে, সেই কাৰণে কৰোৱা নাই। আৰু সো এই চ্যাপ্টাৰৰ যিমান কিটা এক্সাৰসাইজ কোৱেশ্চন আছে সকলো কিটা কৰাই দি দিছো, যি কিটা লিংক মই ভিডিওটোৰ ডেসক্ৰিপচনত দি দিম আৰু এই চ্যাপ্টাৰৰ যিমানটা উদাহৰণো আছে সেই কেটাৰো লিংক দি দিম, তোমালোকে চাই লবা। এতিয়া হা উদাহৰণ 11 টো স্টাৰ্ট কৰো। সো কোৱেশ্চনে কি কৈছে? দুজন মানুহৰ আয়ৰ অনুপাত 9:7 আৰু তেওঁলোকৰ খৰচৰ অনুপাত 4:3। যদি তেওঁলোকৰ প্ৰত্যেককে প্ৰতি মাহে 2000 টকা ৰাহি কৰিবলৈ সক্ষম হয়, তেওঁলোকৰ মাহিলী আয় কিমান? এতিয়া সো কোৱেশ্চনটো কি কৈছে মই ভালদৰে বুজাই আছো। সো কোৱেশ্চনে দুজন মানুহৰ আয়ৰ অনুপাতৰ কথা কৈছে, মানে ইনকামৰ অনুপাত। হিয়তে মাহিলী কিমান টকা ইনকাম কৰে তাৰ অনুপাত দিয়া আছে 9:7 আৰু হিয়তৰ খৰচৰ অনুপাত দিছে 4:3। তাৰ পিছত কৈছে যে যদি তেওঁলোকৰ প্ৰত্যেককে প্ৰতি মাহে 2000 টকা ৰাহি কৰিবলৈ সক্ষম হয়, মানে খৰচ কৰি পেলাই 2000 টকা সেভিংও কৰিব পাৰে, তেনেহলে তেওঁলোকৰ মাহিলী ইনকাম কিমান হিটো আমাক উলাবলৈ কৈছে। এতিয়া হা এটো উলাও। সো এটো আমি উলাবলৈ হলে সো ইয়াতে ইনকামৰ অনুপাত দিয়া আছে, ইনকাম দিয়া নাই কিমান, তেনেহলে আমি ইনকামটোক ধৰি লম আৰু ধৰি পেলাই তাৰ পিছত উলাম। সো আমি ধৰি লও ইয়াতে দুজন ব্যক্তি দিয়া আছে, যেতিয়া মই প্ৰথম ব্যক্তি আৰু দ্বিতীয় ব্যক্তি এই হিচাপত ধৰিম, তেনেহলে ধৰিম সো প্ৰথম ব্যক্তিৰ মাহিলী ইনকাম বা আয় 9x ধৰিম আৰু দ্বিতীয় ব্যক্তিৰ 7x ধৰিম, কাৰণ এটো 9:7 অনুপাত, এজনৰ 9 আনজনৰ 7 অনুপাতত আছে, ডাইৰেক্টলি ইনকাম দিয়া নাই, তেনেহলে ডাইৰেক্টলি ইনকাম আমি 9x আৰু 7x ধৰিম। সো ধৰো প্ৰথম ব্যক্তিজনৰ, সো লিখি দিছো, ধৰো প্ৰথম মানুহজনৰ মাহিলী আয় 7, প্ৰথমতে 9 আছে যেতিয়া 9x দিও, 9x আৰু দ্বিতীয় মানুহজনৰ মাহিলী আয় 7x। সো এটো আমি ইনকাম ধৰিছো, এতিয়া খৰচ ধৰো প্ৰথম মানুহজনৰ মাহিলী খৰচ। সো ইয়াতে লিখিছো ধৰো প্ৰথম মানুহজনৰ মাহিলী খৰচ, তেনেহলে খৰচক আমি বেলেগ ধৰিব লাগিব। ধৰি লৈছো প্ৰথমজনৰ খৰচ 4y আৰু দ্বিতীয়জনৰ খৰচ 3y, তেনেহলে ইয়াতে লিখি দিও প্ৰথমজনৰ খৰচ 4y টকা আৰু দ্বিতীয় মানুহজনৰ মাহিলী খৰচ 4:3 দিছে, যেতিয়া প্ৰথমজনৰ 4 দ্বিতীয়জনৰ 3y। এতিয়া সো আমি সেভিংৰ পৰা সমীকৰণ বনাব পাৰিম। সো এটা কথা, প্ৰথম মানুহজনৰ সেভিংসটো কেনেকুৱা হ'ব সো এতিয়া সো এটো আমি জানো, আমি কি জানো সো আমি লিখিলিও আগতে, আমি জানো যে সো প্ৰথম মানুহৰ ক্ষেত্ৰত সো আমি জানো এটো যে সেভিংস কেনেকুৱা হয়। ধৰিলে ইমান টকা উপাৰ্জন কৰিছে মাহত আৰু ইমান টকা খৰচ কৰিছে, উপাৰ্জনৰ পৰা খৰচটো মাইনাস কৰি যেটো বাচিব হেতুকে সেভিং কম আমি, তেনেহলে সো এটো আমি জানো, এটো সবে জানে যে সো প্ৰথম মানুহজনে ইনকাম ইমান টকা কৰিছে 9x আৰু খৰচ সো প্ৰথম মানুহজনৰ ইনকাম সো এটো 9x আৰু প্ৰথম মানুহজনৰ খৰচ হৈছে 4x, মানে ইনকামৰ পৰা খৰচ বাদ দি পেলাই হি 2000 টকা প্ৰতি মাহে সেভিং কৰে। এটো হৈছে প্ৰথমজনৰ পৰা এটা সমীকৰণ। আৰু দ্বিতীয়জনৰ সো দ্বিতীয়জনৰ উপাৰ্জন হৈছে প্ৰতি মাহে 7x আৰু তাৰ খৰচ হৈছে 3y আৰু উপাৰ্জনৰ পৰা খৰচটো কৰি পেলাই তাৰো 2000 টকা প্ৰতি মাহে বাছে, আৰু এটোক মই সমীকৰণ 2 বুলি লিখি লৈছো। সো এনেকুৱা আমি সমীকৰণ বনাইছো। এতিয়া আমি সমীকৰণটোক যিকোনো এটা পদ্ধতিত পেলাই সমাধান কৰি দিলে হিয়তৰ মাহিলী উপাৰ্জন ওলাই যাব। এতিয়া সো এটো মই অপনয়ন পদ্ধতিত কৰিম। সো অপনয়ন পদ্ধতিত সবতকে ইজি হয় কৰোতে, সেই কাৰণে মই অপনয়ন পদ্ধতিত কৰি আছো। সো অপনয়ন পদ্ধতিত কৰিবলৈ হলে সমীকৰণৰ যিকোনো এটা মিলাব লাগে, হয় x মিলাই ল'ব লাগে, নহলে y মিলাই ল'ব লাগে। তেনেহলে ইয়াতে সো সব অমিল আছে, এটো 9x এটো 7x এটো 4y এটো 3y, তেনেহলে মই y কেটা এটো y হয়। সো এই সমীকৰণটো উপাৰ্জন 9x আৰু প্ৰথম মানুহজনৰ খৰচ 4y, 9x ৰ পৰা 4y মাইনাস কৰি 2000।
এতিয়া সো মই y মিলাম y মিলাবলৈ হলে সোৱা মই এই সমীকৰণটো 3 ৰে পূৰণ কৰিম তেতিয়া 3 4 * 12 হৈ যাব আৰু এই 4 টো নি প্লাই এই সমীকৰণক পূৰণ কৰিম 4 3 * 8 12 হৈ যাব তেনলে এনেকুৱা কৰো এতিয়া সো মই এই 3 ৰে সমীকৰণ 1 ক পূৰণ দি আছো আৰু এই 4 ৰে সমীকৰণ 2 পূৰণ দি আছো এনেকুৱা কৰিলে সবা সমীকৰণ দুটা y মিলি যাব কাৰণ মই y টো চাই প্লাই এটো কৰি আছো তেনলে সো সমীকৰণ 1 ৰ পৰা 3 উলাম আৰু সমীকৰণ 2 ৰ পৰা 4 উলাম সো ইটুক যদি মই সমীকৰণক 3 ৰে পূৰণ কৰো তেনলে 3 3 9 গুণ 27 হৈ যাব লগতে x আছে x মাইনাস আছে মাইনাস 3 4 * 12 হৈ যাব আৰু লগত y আছে y ইকুৱেল 3 দুগুণ 6 হৈ যাব আৰু 3টা শূন্য লগত আছে 3টা শূন্য দি দিও 6000 হৈছে আৰু ইটুক মই সমীকৰণ 3 দি দিও আৰু এটোৰ পৰা মই সমীকৰণ 4 উলাম সো 4 7 গুণ 28 হৈ যাব x আছে লগত x আৰু 4 3 গুণ 12 হৈ যাব y আছে লগত y ইকুৱেল 4 দুগুণ 8 হৈ যাব লগতে 3টা শূন্য আছে 3টা শূন্য আৰু এটোক মই সমীকৰণ 4 দি দিও এতিয়া সো সমীকৰণ 3 ৰ পৰা 4 টো মই মাইনাস কৰি দিম সো 27x ৰ পৰা 28x গলে কিমান হ'ব মাইনাসৰ এটা x থাকিব সো তলত প্লাসৰ থাকিলে মাইনাস ধৰিবা আৰু মাইনাসৰ থাকিলে প্লাস ধৰিবা বা এনেকুৱা ধৰিবা যে তলত এটা মাইনাস থাকে এটো প্লাসে মাইনাসে মাইনাসৰ 28 আৰু প্লাসৰ 27 তেনলে মাইনাসৰ এটা বেছি এটা x থাকিল এটো সো মাইনাসৰ 12y আৰু এটো মাইনাসে মাইনাসে প্লাস প্লাসৰ 12y কাটি গল এটা তাতে সো ইকুৱেলৰ হি সেটত এটো তলত মাইনাস থাকে সো এতিয়া প্লাসে মাইনাসে এটো মাইনাসৰ 8000 আৰু এটো প্লাসৰ 6000 তেনলে 8000 ৰ পৰা 6000 গলে মাইনাসৰ 2000 বাকি থাকিব এতিয়া সো মাইনাস মাইনাস কাটি দিছো তেনলে x ইকুৱেল কিমান ওলাইছে 2000 এতিয়া সো x ৰ ভ্যালু 2000 ওলাইছে যেতিয়া মই যিকোনো এটা সমীকৰণত x ৰ ভ্যালুটো পুট কৰি দিলে y ৰ ভ্যালু ওলাই যাব এতিয়া আমাৰ কোৱেশ্চনৰ ফালে সোৱা এতিয়া y ৰ ভ্যালু আমাক ওলাবলৈ কৈছে নেকি আমাক ওলাবলৈ কোৱা নাই আমাক কোৱেশ্চনে কি কৈছে এবাৰ চাই লোৱা আমাক কৈছে যে তেওলোকৰ মাহিলি আয় কিমান মানে হিয়তে মাহক কিমান টকা উপাৰ্জন কৰে হেতু তেনলে সো আমি ধৰিছো কি প্ৰথম মানুহজনে 9x টকা উপাৰ্জন কৰে আৰু দ্বিতীয় মানুহজনে 7x টকা উপাৰ্জন কৰে তেনলে ইয়াৰ পৰা তো আমাৰ উপাৰ্জন ওলাই গল y ৰ ভ্যালু দৰকাৰে নাই হিয়তে খৰচ কিমান কৰে হেতু যদি আমাক কোৱেশ্চনে কৈ দিলে হেতেন তেনলে আমি এটো y ৰ ভ্যালু ওলালো হেতেন আৰু 4 দি পূৰণ কৰি পেলাই y ৰ ভ্যালু দি পেলাই আমি খৰচ ওলালো হেতেন প্ৰথম জনৰ আৰু 3 দি y ৰ ভ্যালু পূৰণ কৰি দ্বিতীয় মানুহজনৰ খৰচ ওলালো হেতেন তেনলে খৰচৰ কথা ওলাবলৈ কোৱাই নাই তেনলে আমি আৰু y ৰ ভ্যালু নোলাও x ৰ ভ্যালু 9 ৰ লগত পূৰণ কৰিলে প্ৰথম মানুহজনৰ হ'ব আই আৰু x ৰ লগত 7 পূৰণ কৰিলে দ্বিতীয় মানুহজনৰ আই হ'ব তেনলে সো এটো কৰিলেও তলতে সো ইয়াতে লিখি দিছো এতেকে প্ৰথম মানুহজনৰ মাহিলি আয় আমি ওপৰত 9x ধৰিছো আৰু এতিয়া x ৰ ভ্যালু পাইছো সো 9 into x ৰ ভ্যালু কিমান 2000 এতিয়া সো 9 2 * 18 লগত 3টা শূন্য আছে 3টা শূন্য টকা এতিয়া সো ওলাই গৈছে প্ৰথম মানুহজনৰ মাহিলি আয় 18000 টকা এতিয়া আমি দ্বিতীয় মানুহজনৰ মাহিলি আয়টো উলাও দ্বিতীয় মানুহজনৰ মাহিলি আয় সো দ্বিতীয় মানুহজনৰ মাহিলি আয় আমি ওপৰত ধৰিছো 7x তেনলে তে x ৰ ভ্যালু ওলাইছো যেতিয়া x ৰ ভ্যালু দি পূৰণ কৰি আছো সো 7 into x কিমান ওলাইছে 2000 তেনলে 7 দুগুণ কিমান হয় 14 আৰু লগত 3টা শূন্য আছে 3টা শূন্য টকা মানে দ্বিতীয় মানুহজনৰ আয় ওলাইছে 14000 টকা আৰু প্ৰথম মানুহজনৰ মাহিলি আয় ওলাইছে 18000 টকা এইটোই কোৱেশ্চনে আমাক ওলাবলৈ কৈছিল আৰু ওলাই দিছো ইয়াতে অংকটো সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হলে মোক কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰি লবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ